জয় ঢকা ছাত্র ছাত্রী সকলে নমস্কার। এতিয়া ৰাতিপুৱা মই প্ৰথম খণ্ডটো মই বিশ্লেষণ কৰিছিলোঁ, আলোচনা কৰিছিলোঁ। এতিয়া মই দ্বিতীয় খণ্ডটো আলোচনা কৰিম, যি উমতীয়া পুঞ্জীৰ লগত সুবিধা অসুবিধাসমূহ আলোচনা কৰিম। আৰু ইয়াৰ লগতে আমি চাম যে নেটটো আমাৰ কি কাম, নেট যিটো কয় বা নেট এছেট ভেলু বা তাক পাৰ ইউনিট ভেলু বুলিও কোৱা হয়, সেইটো কি কাৰণত ব্যৱহাৰ কৰা হয় আৰু এইটো কি, এইটো দি আমি কি জানিব পাৰিম বা কি বুজিব পাৰিম, সেইটো নেটৰ বিষয়ে আমি অকণমান আলোচনা কৰিম। তাৰপিছত আমি উমতীয়া পুঞ্জী সম্বন্ধীয় সুবিধা অসুবিধাখিনি আমি অকণমান হেৰি আলোচনা কৰিম। চ' প্ৰথমতে আমি আলোচনা কৰিব মই আলোচনা কৰিব বিচাৰিছোঁ নেটটো কি। চ' নেট বস্তুটো হ'ল তোমাৰ আপোনাক নেট এছেট ভেলু কয় বা এইটো পাৰ ইউনিট ভেলিউ কয়। সেইটো আমাৰ বেচিকেলি কেলকুলেট কৰা হয় যে আমি যে ফাণ্ডটো ইনভেষ্ট কৰিছোঁ, যিটো আমাৰ মিউচুৱেল ফাণ্ডত আমি টকাটো নিৱেশ কৰিছোঁ, নিৱেশৰ পাছত আমি সেই ফাণ্ডটো কেনেকৈ পাৰফৰ্ম কৰিছে, সেই ফাণ্ডটো যে ফাণ্ড মেনেজাৰে কেনেকৈ চলাই নিব পাৰিছে বা প্ৰতি সপ্তাহে সেইটো ৰিটাৰ্ণটো কেনেকুৱা জেনেৰেট কৰিছে, সেইটো লাভ প্ৰফিটত আছে নে মানে লাভ কৰি আছে নে লোকচান কৰি আছে, সেই গোটেইখিনি বস্তু আমি জানিবলৈ হ'লে আমি নেটটো কেলকুলেট কৰিব লাগে। চ' নেটটো আমি কেনেকৈ কেলকুলেট কৰিম, আমি যিমানখিনি পইচা নিৱেশকৰ পৰা কালেকশ্যন কৰা হৈছে সেইখিনি লগতে আমি যোগ কৰিম, যিবোৰ ইণ্টাৰেষ্ট কিবা ডিভিডেণ্ড সেইখিনি বস্তু তাৰ লগত যোগ কৰিবলগীয়া হ'ব, বা কিবা পাবলগীয়া একিউট ইণ্টাৰেষ্ট যদি থাকে সেইখিনি বস্তু তাৰ লগত এড কৰিব লাগিব। তাৰপিছত যদি ডিভিডেণ্ড পাবলগীয়া থাকে সেইখিনি বস্তু বা যিকোনো ধৰণৰ ইনকাম ৰিলেটেড ইয়াৰ লগত মানে আছে, সেই যদি ইনকাম কিবা বেলেগ চ'ৰ্চৰ পৰাও যদি কিবা আছে সেইটো এড কৰিব লাগিব। তাৰ লগতে লাইবিলিটি যিকোনো কোনো ধৰণৰ খৰচ হ'ব পাৰে ফাণ্ডটো চলাওঁতে, আপোনাৰ ফাণ্ড মেনেজাৰৰ এক্সপেঞ্চখিনি, সেইখিনি ফাণ্ড মেনেজাৰটো ভাল মানুহ আনিবলৈ হ'লে, এক্সপাৰ্ট মানুহ আনিবলৈ হ'লে তেওঁলোকক দৰমহাও তেনেকুৱা দিব লাগিব। চ' সেইখিনি বস্তু, তাৰপিছত আপোনাৰ এডভাৰ্টিজমেণ্ট প্ৰমোশ্যনৰ যিবা কিবা খৰচ হৈছে, লিগেল এক্সপেঞ্চ, এইখিনি মাইনাচ কৰিব লাগিব। মাইনাচ কৰি আমি যিমান ডিভাইডেড বাই আমাৰ যিমান টোটেল নাম্বাৰ অফ ইউনিটছ আছে সেইখিনি আমি ডিভাইড কৰি দিলে পাৰ ইউনিট ভেলুখিনি আমি পাম। চ' ইয়াত আপোনাৰ সেইখিনি সুবিধা উমতীয়া পুঞ্জীৰ সুবিধাখিনি হ'ল, প্ৰথম সুবিধা হ'ল ডাইভাৰ্চিফিকেশ্যন। ডাইভাৰ্চিফিকেশ্যন বুলি ক'লে আমি বুজি পাওঁ যে উমতীয়া পুঞ্জীত আপোনাৰ বস্তুখিনি বিভিন্ন এছেটত সিহঁতে ইনভেষ্ট কৰে। চ' বিভিন্ন এছেট বুলি ক'লে সিহঁতে আপোনাৰ হেৰিত ইনভেষ্ট কৰে, শ্বেয়াৰত ইনভেষ্ট কৰে, ষ্টকত ইনভেষ্ট কৰে, বোনছত ইনভেষ্ট কৰে, ফিজিকেল গোল্ডতো ইনভেষ্ট কৰে, কিছুমান ফাণ্ড আছে দেশৰ বাহিৰত ইনভেষ্ট কৰে, অফশ্বোৰ ফাণ্ড যিবোৰ কয়, তাৰপিছত আপোনাৰ ৰিয়েল ষ্টেটতো ইনভেষ্ট কৰে। চ' বিভিন্ন এছেটত সিহঁতে ইনভেষ্ট কৰে। ত' সেইটোৰ ফলত কি হয়, ৰিস্কখিনি যিটো আমাৰ ৰিস্কখিনি কি হয়, আমাৰ ডাইভাৰ্চিফাই হৈ যায়, আমাৰ যিটো হেৰি আছে সেইখিনি বস্তুটো ডাইভাৰ্চিফাই হৈ যায়। মানে আমি যদি এটা কথা আছে ইংৰাজীত, ডোণ্ট কিপ অল ইউৰ এগ্জ ইন ওৱান বাস্কেট। চ' আমি যদি একেটা হেৰিতে খৰাহিতে আমি যদি গোটেইখিনি কণী থওঁ, যদি লৈ যাওঁতে উজুতি খাই পৰি যাওঁ তো ভাঙি যোৱাৰ সম্ভাৱনা থাকে। কিন্তু একেখিনি কণীখিনি যদি আমি বেলেগ বেলেগ হেৰিত থওঁ, তেতিয়া আমি যদি আমি গৈ থাকোঁতে লৈ গৈ থাকোঁতে যদি উজুতি খাই পৰি যাওঁ, তথাপিও আমাৰ গোটেইখিনি কণীখিনি নষ্ট নহ'ব। চ' সেই ছেইম কনচেপ্টটো ইয়াতো এপ্লাই হয়। চ' আমি ফাণ্ড মেনেজাৰে কি কৰে, এটা কোম্পানী বা এটা ষ্টকত ইনভেষ্ট নকৰি বিভিন্ন ধৰণৰ ছিকিউৰিটিজত সিহঁতে ইনভেষ্ট কৰে। তাৰ ফলত কি হয়, ৰিস্কখিনি ডাইভাৰ্চিফাই হৈ যায়। আৰু এটা কাৰণ ডাইভাৰ্চিফিকেশ্যনৰ লাভ কি হয়, যে আপোনাৰ ধৰক বিভিন্ন আমাৰ ইণ্ডিয়ান ইকনমিক ছিষ্টেমৰ বিভিন্ন হেৰি আছে, ছেক্টৰ আছে। চ' চব ছেক্টৰবিলাক যে একেলগে বেয়া হ'ব সেইখিনি, সেইটো বহুত ৰেয়াৰ পচিবিলিটি হয়। চ' কোনো না কোনো এটা ছেক্টৰ ভাল কৰিব। যেনেকৈ বাৰিষা দিনত আপোনাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ কোম্পানীবিলাক এফেক্ট কৰিব পাৰে, কিবা সিহঁতৰ বাৰিষা দিনত সিহঁতৰ কনষ্ট্ৰাকশ্যন কোম্পানীবিলাক অকণমান এফেক্ট কৰিব পাৰে। কিন্তু ছেইম হেৰি যিবোৰ এগ্ৰিকালচাৰ বা ফাৰ্টিলাইজাৰ কোম্পানী আছে সিহঁতে ভাল হ'ব পাৰে, বা টেলিকম কোম্পানী বা কোনো ছেক্টৰ, টেলিকম বা বেংকিং ছেক্টৰবোৰ এফেক্টেড নহ'ব পাৰে। চ' যেতিয়া নেকি আমি যেতিয়া নেকি ফাণ্ড মেনেজাৰ যেতিয়া এটা ছেক্টৰত সেইটো ইনভেষ্ট, বিভিন্ন ছেক্টৰত ইনভেষ্ট কৰিব, তেতিয়া কি হ'ব, ৰিস্কটো কমি যাব আৰু সেইটোৰ ফলত আমি ইনভেষ্টাৰসকলে লাভ কৰিব পাৰিব। নেক্সট কি আছে, ইকনমিক্স অফ স্কেল। ইকনমিক্স অফ স্কেলে এইটো কয়, যেতিয়া আমি যিমান বেছি প্ৰডিউচ কৰিম তাৰ পাৰ ইউনিট কষ্টটো কমি কমি আহি থাকিব। চাপ'জ আমি যদি 10টা কলম, আমি যদি এটা কলম উৎপাদন কৰোঁ
আৰু তাৰ লগতে এটা কলম উৎপাদন কৰোঁ আৰু তাৰ বিপৰীতে আমি 100টা কলম উৎপাদন কৰোঁ। ছ' আমি এটা কলম উৎপাদন কৰোঁতে যিখিনি কষ্ট লাগে মানে সেই খৰচ হ'ব বা লাগত লাগিব সেইখিনি আছে, কিন্তু 100টা কলম হেৰি উৎপাদন কৰোঁতে আমাৰ হেৰিখিনি তাতকৈ কমহে লাগিব, কাৰণ কি আমাৰ পাৰ ইউনিট কষ্টটো কমি কমি আহি থাকিব। আমাৰ যিটো মেচিন কিনোতে, এটা কলম উৎপাদন কৰোঁতে যিটো মেচিন আৰু লেবাৰ লাগিব, 100টা কলম হেৰি কৰোঁতেও আপোনাৰ মেচিন মানে যিটো মেচিন বা লেবাৰ বেছি লাগিব পাৰে, কিন্তু মেচিন একেটা মেচিনতে উৎপাদন কৰিব পৰা যাব। তো আমি যিমান বেছি প্ৰডিউচ কৰিম তো পাৱাৰ ইউনিট কষ্টটো সিমান কমি আহি থাকিব। ছেইম আপোনাৰ আমি যিমান মানুহে ইনভেষ্ট কৰিব, যিমান মানুহে একেলগে ইনভেষ্ট কৰিব উমতীয়া পুঁজিত, তো তাৰ ট্ৰানজেকশ্যন কষ্টখিনি লাহে লাহে কমি থাকিব, ব্ৰ'কাৰেজ চাৰ্জ সেইটো মানে কমি আহি থাকিব, কমিশ্যন এইখিনি বস্তু কমি আহি আহি থাকিব। ছ' সেইটো এটা এডভান্টেজ আমি বা অসুবিধা আমি ক'ব পাৰোঁ। তো ইজি এক্সেছ, ছ' আমি জানো যে আমাৰ ইণ্ডিয়াত ফাইনেন্সিয়েল লিটাৰেচি ইমানটা নাই, আমাৰ হেৰিসমূহ যে যিবোৰ নিৱেশক আছে তেওঁলোকে ইমান এটা হেৰিখিনি নাজানে যে কেনেকৈ ইনভেষ্ট কৰিব লাগিব ফাইনেন্সিয়েল মাৰ্কেটত গৈ, সেইখিনি বস্তু তেওঁলোকে নাজানে। ছ' সেইটো ফলত কি হয়, তেওঁলোকে যিবোৰ বিত্তীয় অহিলাবোৰত ডাইৰেক্টলি ইনভেষ্ট কৰিব নোৱাৰে, ছ' তেওঁলোকে সেই সুবিধাখিনি ল'ব নোৱাৰে, কাৰণ কি আমাৰ ইণ্ডিয়াত ফাইনেন্সিয়েল লিটাৰেচি বহুত কম, বহুত মানুহে এতিয়াও আছে গাঁৱে ভৈয়ামে গ্ৰাম্য অঞ্চলত হেৰিখিনিয়ে তোমাৰ আপোনাৰ হেৰিখিনি গৈ বেংকৰ লগত কেনেকৈ লেনদেন কৰিব লাগে নাজানে। ছ' সেইটো ফলত মিউচুৱেল ফাণ্ড এটা ভাল উমতীয়া পুঁজি এটা ভাল অল্টাৰনেটিভ অপশ্যন হিচাপে তেওঁলোকৰ কাৰণে হেৰি হয়, তেওঁলোকে ডাইৰেক্টলি গৈ বিভিন্ন হেৰিত গৈ ইনভেষ্ট কৰিব পাৰে। তো প্ৰফেশ্যনেল মেনেজমেণ্ট আমাৰ যিবোৰ ফাণ্ড মেনেজাৰ থাকে তেওঁলোকে এক্সপাৰ্ট হয় এটা ফিল্ড, সিহঁতৰ ফিল্ডত ফাইনেন্সৰ বা ইণ্ডাষ্ট্ৰি কমাৰ্চ ফাইনেন্স বা বেংকিং বা ফাইনেন্সিয়েল ছাৰ্ভিচত সিহঁতৰ বহু এক্সপাৰ্টিজ থাকে, সিহঁতৰ এক্সপিৰিয়েঞ্চ থাকে বা সিহঁতৰ প্ৰফেশ্যনেল টীম অফ হেৰি ইকুইটি ৰিচাৰ্চ থাকে, টীম এটা থাকে যে সিহঁতে কোনটো ষ্টক পিক কৰিব লাগিব বা কোনটো ষ্টক পিক কৰিলে তেওঁলোকৰ কাৰণে হেৰি হ'ব, তো সেইখিনি সিহঁতে গৱেষণা কৰি ওলায়। ছ' সেইটো ফলত কি হয় আপোনাৰ প্ৰফেশ্যনেল মেনেজমেণ্ট হোৱাৰ ফলত কি হয় আমাৰ বস্তুটো ইয়াতে যি ফাণ্ডটো থাকে ভালকৈ মেনেজ কৰিব পাৰে। ছ' নেক্সট হয় আপোনাৰ ইণ্ডিভিজুৱেল অৰিয়েণ্টেড, ইয়াত ব্যক্তিগত কিছুমান হেৰিটো আমি হেৰি কৰিব পাৰোঁ, যেনেকৈ কিছুমান নিৱেশক থাকে যে সিহঁতে আপোনাৰ ৰেগুলাৰ ইনকাম বিচাৰে, কিছুমানে কেপিটেল এপ্ৰিচিয়েশ্যন বিচাৰে, কিছুমান কেপিটেল এপ্ৰিচিয়েশ্যন মূলধন বৃদ্ধি বিচাৰে, যে সিহঁতে যিটো যিমান টকা ইনভেষ্ট কৰিছে অভাৰ দ্য টাইম হৰাইজন সিহঁতে পইচাখিনি বৃদ্ধি হোৱাটো বিচাৰে, কিছুমান আছে টেক্স ছেভিং বিচাৰে, কিছুমান ইনভেষ্টাৰ আছে যোনে নেকি কেপিটেলটো মূলধনটো যাতে হেৰি নহয় সেইটো নকৰি সিহঁতে ৰেগুলাৰ ইনকাম বিচাৰে, মূলধনটো একে ৰাখি ৰেগুলাৰ ইনকাম বিচাৰে। ছ' বিভিন্ন ধৰণৰ ইনভেষ্টৰৰ কাৰণে নিৱেশকৰ কাৰণে বিভিন্ন ধৰণৰ স্কীম আছে, ছ' বিভিন্ন ধৰণৰ স্কীম আছে। ছ' আমাৰ যাৰ যেনেকুৱা টেষ্ট, কোনোবাই দালি খাই ভাল পায়, কোনোবাই বিৰিয়ানী খাই ভাল পায়, কোনোবাই মাছ মাংস খাই পাল, ছ' তেনেকুৱাই মানে ইনভেষ্টাৰবিলাক যাৰ যেনেকুৱা চাহিদা তেনেকৈ আমাৰ হেৰি আছে উমতীয়া পুঁজি আঁচনিবোৰ আছে। নেক্সট আছে আপোনাৰ ষ্টাইল, ছ' কিছুমান ইনভেষ্টাৰ আছে কনজাৰ্ভেটিভ আছে, কিন্তু কনজাৰ্ভেটিভ মানে সিহঁতে বেছি ৰিস্ক ল'ব নিবিচাৰে, কিছুমান আছে ৰিস্ক মানে ৰিস্ক টেকিং থাকে, ৰিস্ক এভাৰেজ থাকে, ছ' যাৰ যেনেকুৱা ষ্টাইল হয়, কিছুমান এগ্ৰেছিভ আছে, এগ্ৰেছিভ হেৰি ফ'ল' কৰে, ছ' সিহঁতে ইকুইটিত ইনভেষ্ট কৰিব পাৰে, কিছুমান পেচিভ থাকে সিহঁতে ডেপ্টত ইনভেষ্ট কৰিব পাৰে, ছ' যাৰ যেনেকুৱা ইচ্ছা বা যাৰ যেনেকুৱা ৰিস্ক টেকিং কেপাচিটি তেওঁলোকে তাত ইনভেষ্ট কৰিব মমহতীয়া পুঁজিত ইনভেষ্ট কৰিব পাৰে। নেক্সট আছে আমাৰ